Hello everyone, আপোনালোক সকলোকে মোৰ চেনেললৈ স্বাগতম জনাইছো। আজি আপোনালোকৰ ওচৰলৈ এটা নতুন ৰেচিপি লৈ আহিছো আৰু ৰেচিপিটো হৈছে পটেটো কাবাব নাইবা পটেটো টিক্কি বুলি কোৱা হয় আৰু একেবাৰে সহজ একেবাৰে কম সময়তে বনাব পৰা এটা ৰেচিপি। প্ৰথমে মই এফালে লৈছো বইল কৰি থোৱা আলু আৰু আলুখিনি মই মিহি কৰি ললো আৰু লগতে মই দিছো পিয়াজ আৰু জলকীয়া। আলুখিনিত মই দিছো অলপ গৰম মছলা আৰু লগতে মই ৰেড চিলি পাউডাৰ অলপ দিছো আৰু ইয়াত মই ধনিয়া পাতটো দিয়া নাই, সেইবাবে মই অলপ ধনিয়া পাউডাৰো দিছো। সোৱাদ অনুসৰি মই অলপ দিছো অলপ নিমখ। এতিয়া আলুখিনি মই মছলাৰ সৈতে মিক্স কৰি লৈছো। আলুখিনি মিক্স কৰা হৈ গ'ল মছলাখিনিৰ সৈতে। এতিয়া মই অলপ দিছো আটা আৰু মই আলুখিনি যিমান লৈছো তাৰে মই আধা লৈছো আটা। আলুখিনি এতিয়া মই আটাৰ সৈতে মিক্স কৰি লৈছো। আলুখিনি মই এতিয়া পিঠা বনোৱাৰ দৰে চেপ দি লম। এতিয়া মই আলু টিক্কিখিনি টাৰ্ন কৰি দিছো। তলৰ সাইডে প্ৰায় সিজি গৈছে আৰু মই একেবাৰে লো ফ্লেমত ৰাখিছো। আৰু আপোনালোকে বাৰু এই ৰেচিপিটো ট্ৰাই কৰিছে নে? আৰু যদি কৰিছে তেনেহলে কমেন্টত জনাব। আৰু সন্ধিয়া চাহৰ লগতো এনেদৰে বনাই খাব পাৰি চলতে। এতিয়া মোৰ আলু টিক্কি ৰেচিপিটো ৰেডি হৈ গ'ল আৰু আপোনালোকৰ যদি এই ৰেচিপিটো ভাল লাগিলে তেনেহলে লাইক, কমেন্ট আৰু সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব।